নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছো জব ডট ইনফোলৈ। বন্ধুসকল, আসাম পুলিচৰ ফালৰ পৰা অহা বিভিন্ন ডিপাৰ্টমেণ্টৰ গ্ৰেড ফ'ৰ পোষ্টসমূহৰ যি ডিজিটেল ভাইভা টেষ্ট হোৱাৰ কথা আছিলে বৰ্তমান কৰা হৈছে পষ্টপ'ন বাক্সা আৰু চিৰাং ডিষ্ট্ৰিক্টৰ। আগন্তুক ইলেকশ্যনৰ কাৰণে এই ডিষ্ট্ৰিক্ট কেইখনৰ ডিজিটেল ভাইভা টেষ্ট জুন মাহৰ পৰা ষ্টাৰ্ট হ'ব। আৰু লগতে কৰোণা ভাইৰাছৰ কাৰণে কামৰূপ ৰুৰেল, কামৰূপ মেট্ৰ, নলবাৰী, বৰপেটা আৰু বঙাইগাঁও ডিষ্ট্ৰিক্টৰো পিছুৱাই দিয়া হৈছে গ্ৰেড ফ'ৰ পোষ্টসমূহৰ ভাইভা টেষ্ট। এই পাঁচখন ডিষ্ট্ৰিক্টৰ নতুন ডেট প্ৰকাশ পাব অতি সোনকালে অফিচিয়েল ৱেবছাইটত। ইণ্টাৰভিউ ডেটসমূহ ডাউনলোড কৰিবলৈ কাৰণে ভিজিট কৰক জব ডট ইনফ'ৰ অফিচিয়েল ৱেবছাইট job.info.com। লিংক ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনতো আছে, তাৰ পৰা আপোনালোকে ফ'ল' কৰি চিধা এই ন'টিচটোৰ লগতে ইণ্টাৰভিউ ডেটসমূহ ডাউনলোড কৰি ল'ব পাৰিব। এতিয়াও যদি আছে আপোনালোকৰ মাইণ্ডত কিবা কুৱেশ্যন, কমেণ্টত সুধিব পাৰে। ভিডিঅ'টো ভাল পালে কৰক লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব যিসকল ফ্ৰেণ্ডে মোৰ ভিডিঅ' এতিয়ালৈকে চাব পৰা নাই। নেক্সট ভিডিঅ'ত আকৌ এবাৰ লগ পাম। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। জয় আই অসম।